जब लाइफ हो आउट ऑफ कंट्रोल हो तो को करके गोल हो तो को करके गोल सीटी बजा के बोल ऑल इज वेल ऑल इज वेल ছাত্ৰ ছাত্ৰীসকল তোমালোকে যদি ভাবিছা যে গোটেই মেথছখন আমি ষ্টাডি কৰোঁতে শিকোঁতে আমাৰ এবছৰ গ'ল এতিয়া মাত্ৰ 2 দিনত আমি গোটেই মেথছখন কেনেকৈ ৰিভাইজ কৰিম মই তোমালোকক আজি কেইটামান এনেকুৱা টিপছ শ্বেয়াৰ কৰিম যিকেইটা টিপছ তোমালোকে যদি ভালদৰে চোৱা তোমালোকে মাত্ৰ 2 দিনত গোটেই মেথছখন ষ্টাডি কৰিব পাৰিবা আৰু তোমালোকৰ মেথছৰ পৰীক্ষা 100% গ্যাৰান্টি দিছো ভাল হ'বই এতিয়া মই তোমালোকক কেইটামান টিপছ দিম অকল টিপছ দিয়াই নহয় এই টিপছ কেইটাই কেনেদৰে কাম কৰিব তাৰ প্ৰমাণো মই তোমালোকক দিম তেতিয়াহ'লে তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা এই ভিডিঅ'টো আমি 4টা পাৰ্টত আলোচনা কৰিম নম্বৰ 1 2015 পৰা 2022 লৈকে অহা এমচিকিউ সমূহ নম্বৰ 2 2015 পৰা 2022 লৈকে অহা 2 3 আৰু 4 মাৰ্কছৰ কোৱেশ্চন সমূহ নম্বৰ 3 যিবিলাক কোৱেশ্চন আগতে কেতিয়াও এইচএসএলসি পৰীক্ষাত অহা নাই কিন্তু এইবাৰ অহাৰ চান্স আছে সেইবিলাক কোৱেশ্চনৰ বিষয়ে আমি কম নম্বৰ 4 টেষ্ট পেপাৰৰ যিবিলাক এমচিকিউ আৰু 2 3 4 মাৰ্কছৰ কোৱেশ্চন সেইবিলাক আমি আলোচনা কৰিম এতিয়া আমাৰ মেথছখনত আছে 15টা অধ্যায় আৰু 15টা অধ্যায় যদি আমি ইয়াত আলোচনা কৰিবলৈ যাওঁ আমাৰ বহুত সময়ৰ প্ৰয়োজন হ'ব বহু বিৰক্তিকৰ হ'ব সেই কাৰণে মই আৰ্হি হিচাপে দ্বিতীয় অধ্যায়টো অৰ্থাৎ বহুপদ নামৰ যিটো অধ্যায় আছে সেইটোহে ইয়াত আলোচনা কৰিম আৰু তোমালোকে যদি এই বহুপদৰ ক্ষেত্ৰত যদি এই টিপছবোৰ যদি তোমালোকে বুজি পোৱা তেতিয়াহ'লে এই টিপছবোৰ তোমালোকে বাকি যিবিলাক আমাৰ অধ্যায় আছে সেইবিলাকৰ ক্ষেত্ৰতো তোমালোকে প্ৰয়োগ কৰিব পাৰিবা এতিয়া এই টিপছবোৰ প্ৰয়োগ কৰাৰ আগতে তোমালোকে ব্লুপ্ৰিণ্টখনৰ ওপৰতো গুৰুত্ব দিব লাগিব কেনেকৈ গুৰুত্ব দিবা ধৰা হ'ল যে বহুপদৰ পৰা ব্লুপ্ৰিণ্টখনত আছে ধৰি লোৱা হ'ল আৰু যে 2 মাৰ্কছৰ কোৱেশ্চন আহিব এটা ঠিক আছে আৰু 1 মাৰ্কৰ কোৱেশ্চন আহিব 3টা এতিয়া 3 মাৰ্কছৰ কোৱেশ্চনৰ বিষয়ে একো লিখা নাই 3 মাৰ্কছৰ কোৱেশ্চনৰ বিষয়ে তো তোমালোকে যদি টিপছ বিলাক প্ৰয়োগ কৰিব যাওতে 3 মাৰ্কছৰ কোৱেশ্চন এটা চাবলগীয়া হয় সেইটো তোমালোকে নাচাবা তো পাৰ্ট 1ত আমি আলোচনা কৰিম 2015 পৰা 2022 লৈকে অহা এমচিকিউ সমূহ নম্বৰ 1ত আছে px = 36³ - 5x² - 11x - 3 ত্ৰিঘাত বহুপদটোৰ শূন্যবোৰৰ যোগফল অৰ্থাৎ ত্ৰিঘাত বহুপদৰ শূন্যবোৰৰ যোগফল উলিয়া এটা কোৱেশ্চন আহিব এনেকুৱা ধৰণৰ কোৱেশ্চন তোমালোকে এটা চাই থবা আৰু যদি তোমালোকে চাবলৈ যোৱা ইয়াত মই ক্ৰমিক নম্বৰবিলাক কোৱেশ্চন বেংকৰ মতে দিছো 4 5 আৰু 6 প্ৰত্যেকতে শূন্য কেইটাৰ পূৰণফল শূন্য কেইটাৰ পূৰণফল শূন্য দুটাৰ পূৰণফল অৰ্থাৎ দ্বিঘাত বহুপদৰ শূন্য দুটাৰ পূৰণফল উলিওৱা এটা অংক আহিছে তো তোমালোকে এই তিনিটা নিয়মৰ এই তিনিটা যি কোৱেশ্চন আছে এনেকুৱা কোৱেশ্চন এটা বা দুটা তোমালোকে শিকি থবা এনেকুৱা ধৰণৰ কোৱেশ্চন পৰীক্ষাত আহিব পাৰে কোৱেশ্চন নম্বৰ 2 টো যদি আমি চাও যদি y = fx বহুপদ ৰাশিটোৰ লেখডালে x অক্ষক দুটা বিন্দুত সেট কৰে তেন্তে fx ৰ শূন্যৰ সংখ্যা হ'ব এইটো আহিছে কিমানত 2016ত আৰু এনেকুৱা ধৰণৰ কোৱেশ্চন এটা আহিব পাৰে আমি যদি কোৱেশ্চন নম্বৰ 3 টো চাও px = ax² - 3 * a - 1x - 1 বহুপদ ৰাশিটোৰ এটা শূন্য 1 হলে এৰ মান হ'ব এইটো আহিছে 2017ত এনেকুৱা ধৰণৰ কোৱেশ্চন এটা আহিব পাৰে তলৰ কোনটো বহুপদ এনেকুৱা ধৰণৰ কোৱেশ্চন এটা আহিব পাৰে অৰ্থাৎ মই তোমালোকক এমচিকিউ সমূহ ভাগ কৰি দিছো ই কেনেকুৱা ধৰণত আহিব পাৰে আৰু তোমালোকে সেইমতে যেনে ইয়াতে ধৰি লও শূন্য কেইটাৰ পূৰণফল উলিয়াও কোৱেশ্চন দিয়া আছে 3টা ইয়াৰে তোমালোকে এটা চালেও হ'ব আৰু এটাৰ যদি তোমালোকে কনসেপ্টটো বুজি পোৱা তেতিয়াহ'লে পৰীক্ষাত এনেকুৱা এই 3টাৰ ভিতৰত যিকোনো এটা বা এনেকুৱা ধৰণৰ যদি কোৱেশ্চন আহে তোমালোকে ধুনীয়াকৈ কোৱেশ্চনটো কি কৰিব পাৰিবা সলভ কৰিব পাৰিবা হল পাৰ্ট 2ত আমি আলোচনা কৰিম বহুপদৰ পৰা 2 3 বা 4 মাৰ্কছৰ কোৱেশ্চনবোৰ কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে যদি আমি 1 টো লওঁ x - 1 - x² ৰে 26² - x³ - 26 + 5ক হৰণ কৰা আৰু বিভাজনকৰণ বিধিটো সত্যাপন কৰা আহিছে 2015ত এতিয়া তুমি যদি চাব যোৱা এই 1 5 6 7 এই আটাইকেইটা একে ধৰণৰ প্ৰশ্ন গতিকে এনেকুৱা ধৰণৰ কোৱেশ্চন যদি তুমি এটা চাই লোৱা এনেকুৱা ধৰণৰ যিকোনো কোৱেশ্চন আহিলেও তোমালোকে সমাধান কৰিব পাৰিবা
1 5 6 7 মই এটা কুৱেশ্যন পঢ়ি দি আছোঁ চাবা তোমালোকে কুৱেশ্যন নম্বৰ 5 মানে আচলতে তুমি কুৱেশ্যন বেংকৰ মতে দিছোঁ x প্লাছ 2ৰে 2x স্কুৱেৰ প্লাছ 5x প্লাছ 1ক হৰণ কৰা 2018 px বহুপদটোক qx বহুপদটোৰে হৰণ কৰা আৰু ভাগফল আৰু ভাগশেষ নিৰ্ণয় কৰা ইয়াত px দিয়া আছে qx দিয়া আছে 7 নম্বৰটো যদি চাব যোৱা px দিয়া আছে qx gx দিয়া আছে আৰু বিভাজন কলম বিধিটো উল্লেখ কৰিব দিছে ভাগফল আৰু ভাগশেষ নিৰ্ণয় কৰিব দিছে তো 1 5 6 7 আটাইকেইটা একে ধৰণৰ কুৱেশ্যন তোমালোকে ইয়াৰে যিকোনো এটা বা দুটা কুৱেশ্যন ভালদৰে এবাৰ কৰি চাবা আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন যদি পৰীক্ষাত আহে তোমালোকে কনচেপ্টটো ভালকৈ বুজি পোৱা পৰীক্ষাত নিশ্চয়কৈ কৰিব পাৰিবা 2 নম্বৰ যিটো কুৱেশ্যন এইটোত চাবা 2x to the power 4 minus 5x cube minus 5x square plus 6x minus 2 বাকি আটাইবোৰ শূন্য উলিওৱা যদি ইয়াৰ দুটা শূন্য √2 আৰু -√2 হয় তো এনেকুৱা ধৰণৰ কুৱেশ্যন বহুত আছে তো তুমি এটা বা দুটা এনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰথমতে কৰি ল'বা কৰিলে ইয়াৰ কনচেপ্টটো বুজি ল'বা ছাত্ৰ-ছাত্ৰীসকল তোমালোকে যদি চোৱা কুৱেশ্যন নম্বৰ 3 কুৱেশ্যন নম্বৰ 4 আৰু কুৱেশ্যন নম্বৰ 9 এই কুৱেশ্যন তিনিটা একে ধৰণৰ কুৱেশ্যন চাবা তোমালোকে ইয়াতো কি দিছে শূন্যবোৰ উলিয়াব দিছে আৰু কি শূন্যবোৰ আৰু সহগবোৰৰ মাজৰ সম্পৰ্ক সত্যাপন কৰা ইয়াতো সেই একে শূন্যবোৰ উলিওৱা শূন্য আৰু সহগবোৰৰ মাজৰ সম্পৰ্ক পৰীক্ষা কৰা 9 নংটোতো একে শূন্য উলিওৱা শূন্য আৰু সহগবোৰৰ মাজৰ সম্পৰ্ক পৰীক্ষা কৰা তো এনেকুৱা ধৰণৰ কুৱেশ্যন তিনিটা 2017 2018 আৰু 2022 আহিছে গতিকে তোমালোকে যদি এই তিনিটাৰ ধৰিলা তোমালোকে কুৱেশ্যন নম্বৰ 3 টো কৰিলা তেতিয়াহ'লে তোমালোকে 3 টো যদি ভালকৈ বুজি পোৱা ইয়াৰ কনচেপ্টটো যদি তোমালোকে ভালকৈ বুজি পোৱা তেতিয়াহ'লে তোমালোকে 4 টোও কৰিব পাৰিবা আৰু 9 টোও কৰিব পাৰিবা এনেকৈ 3 টো কৰা হোৱাৰ পিছত যেতিয়া গোটেইখিনি চেপ্টাৰ তোমালোকৰ কি হ'ব কমপ্লিট হ'ব তাৰপিছত তোমালোকে যেতিয়া সময় পাবা তেতিয়া তোমালোকে 4 টোও কৰিবা তাৰপিছত তোমালোকে 9 টোও কৰিবা কিন্তু প্ৰথমতে আমি যেহেতু গোটেই 15টা চেপ্টাৰ কভাৰ কৰিব লাগিব সেইকাৰণে প্ৰথমতে একে নিয়মৰ এই তিনিটা অংকৰ ভিতৰত তোমালোকে এটাহে কুৱেশ্যন আগতে কি কৰিবা সলভ কৰিবা কাৰণ এই তিনিটা কুৱেশ্যন একে এটাৰ কনচেপ্ট বুজি পালে বাকি দুটা কৰিবলৈ যদি সময় নোপোৱাও তেতিয়াহ'লে বাকি দুটাও তোমালোকে পৰীক্ষাত কৰিব পাৰিবা এইবাৰ 8 নং কুৱেশ্যনটো চাবা এটা দ্বিঘাত বহুপদৰ শূন্যকেইটা -4 আৰু 3/2 হ'লে বহুপদটো নিৰ্ণয় কৰা আহিছে 2022 তো এনেকুৱা ধৰণৰ কুৱেশ্যন এটাই আহিছে তো এইবাৰো এনেকুৱা ধৰণৰ কুৱেশ্যন এটা অহাৰ সম্ভাৱনা আছে গতিকে এই যিটো কুৱেশ্যন এইটো তোমালোকে ভালদৰে এবাৰ চাই ল'বা আৰু এইটো বুজি ল'লে এনেকুৱা ধৰণৰ কুৱেশ্যন যিকোনো আহিলে তোমালোকে পৰীক্ষাত সমাধান কৰিব পাৰিবা এইবাৰ আমি আলোচনা কৰিম আগতে HSLCত যিবিলাক কুৱেশ্যন অহা নাই কিন্তু এইবাৰ আহিব পাৰে কিছুমান এনেকুৱা কুৱেশ্যন আছে আগতে HSLCত এবাৰো অহা নাই কিন্তু এইবাৰ অহাৰ চান্স আছে সেনেকুৱা কুৱেশ্যন কি হ'ব পাৰে চাবা তোমালোকৰ মেথছৰ কিতাপখনৰ পেজ নম্বৰ 57ত উদাহৰণ 4টো যদি তোমালোকে চোৱা এটা দ্বিঘাত বহুপদ উলিওৱা যাৰ শূন্য দুটাৰ সমষ্টি আৰু গুণফল দুটা যথাক্ৰমে -3 আৰু 2 এনেকুৱা ধৰণৰ কুৱেশ্যন আগতে অহা নাই গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকে এটা চাই থ'ব পৰা যদি এইটো এবাৰ পৰীক্ষাত আহে এইটো যদি তোমালোকে বুজি পোৱা এনেকুৱা ধৰণৰ কুৱেশ্যন যিকোনো আহিলেও সমাধান কৰিব পাৰিবা তাৰপিছত যদি আমি চাব যাওঁ অনুশীলনী 2.3 পেজ নম্বৰ 63ত থকা কেইটামান কুৱেশ্যন যেনে x³ - 36x² + x + 2ক এটা বহুপদ gxৰে হৰণ কৰাত ভাগফল x - 2 আৰু ভাগশেষ -2x + 4 পোৱা গ'ল gx উলিওৱা এনেকুৱা ধৰণৰ কুৱেশ্যন আগতে অহা নাই গতিকে এইটো তুমি চাই থ'ব পৰা এইটো এবাৰ পৰীক্ষাত আহিব পাৰে 7ৰ যিটো 1 নম্বৰ কুৱেশ্যন 6x to the power 4 plus 11x³ minus 7x² minus 15x minus 50 বহুপদটোক আন এটা বহুপদ 36 plus 7ৰে হৰণ কৰাত ভাগশেষ -15 পোৱা গ'ল ভাগফল কি একে ধৰণৰ কুৱেশ্যন আগতে কেতিয়াও অহা নাই এইবাৰ অহাৰ বহুত চান্স আছে 2 নম্বৰটো যদি চাব যাওঁ এই দুটাৰ একে ধৰণৰ কুৱেশ্যন এটা বহুপদক x² - 2ৰে ভাগ কৰাত ভাগফল আৰু ভাগশেষ ক্ৰমে 2x² plus 5x minus 2 আৰু -x plus 14 পোৱা গ'ল বহুপদটো নিৰ্ণয় কৰা এই তিনিওটা একে ধৰণৰ কুৱেশ্যন
এনেকুৱা ধৰণৰ কুৱেশ্যনৰ তোমালোকে এটা বা দুটা বা তিনিটা চাই থৈ দিবা, কাৰণ এনেকুৱা ধৰণৰ কুৱেশ্যনৰ পৰীক্ষাত আহিব পাৰে। পাৰ্ট 4ত আছে টেষ্ট পেপাৰৰ MCQ বা VSA আৰু 2, 3, 4 মাৰ্কছৰ কুৱেশ্যনবিলাক। এতিয়া টেষ্ট পেপাৰৰ পৰা তোমালোকে 4খন টেষ্ট পেপাৰৰ পৰা যদি MCQ বা VSA কৰা, তাৰ বিপৰীতে তোমালোকে এই 4খনৰ পৰা এখন পেপাৰ বাছি ল'বা আৰু এখন পেপাৰৰ পৰা 2, 3 বা 4 মাৰ্কছৰ কুৱেশ্যনখিনি কৰিবা। MCQ 4খন কিয় দিলোঁ? আগতে আমাৰ MCQ আগৰ যিবিলাক কুৱেশ্যন পেপাৰ আছিল, আগৰ যিবিলাক 2015, 16, 17, 18, 19, 20, 22 এইবিলাকত MCQ আমাৰ কমকৈ আছিল। আৰু এতিয়া যদি চাব যাওঁ MCQ বা VSA আহিব 45টা। সেইকাৰণে তোমালোকক MCQ বা VSAৰ কাৰণে মই 4খন কুৱেশ্যন পেপাৰ চাব দিছোঁ, টেষ্ট পেপাৰ। আৰু তাৰ বিপৰীতে এখন টেষ্ট পেপাৰৰ পৰা 2, 3, 4 মাৰ্কছৰ কৰিবা। এটা কাৰণতে এখন পেপাৰৰ পৰা 2, 3 বা 4 মাৰ্কছৰ কৰিবা, বা এখন পেপাৰ এটা কাৰণতে কৰিব দিলোঁ, কাৰণ 2, 3, 4 মাৰ্কছৰ কুৱেশ্যনখিনি মই আগতে যিখিনি তোমালোকক টিপছ দিছোঁ, সেইখিনি টিপছ যদি ফ'ল' কৰা, তেতিয়াহ'লে 2, 3, 4 মাৰ্কছৰ কুৱেশ্যনখিনি তোমালোকৰ প্ৰিপেয়াৰ হৈ যাব পৰীক্ষাৰ কাৰণে। তো ঠিক আছে, ভিডিঅ'টো চাই কেনে পালা কমেণ্টত জনাবা। আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিবা, বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা।